বতৰটো অলপ অলপ ৰ'দ ওলাইছে। ইফালে এইডাল আমাৰ নৰসিংহ গছডাল আৰু ইজনী হ'লো মই। গুড মৰ্ণিং এভৰিৱান, ৱেলকাম বেক টু দ্য চেনেল, ৱেলকাম টু দ্য নিউ ব্লগ। আশা কৰোঁ সকলো ভালে আছে, জাষ্ট ফটাফাটি আছে। এইফালে বনি আছে দেউতাৰ গাখীৰ চাহ, মানে দেউতাই ক'লে একাপ গাখীৰ চাহ খাওঁ বুলি পেলাই দেউতাই কাম কৰি আছিলে, তো খামি চামি আহিছে, দেউতাই কৈছে একাপ চাহ দিয়া। আমাৰ দেউতাৰ কাৰণে স্পেচিয়েল চাহ একাপ বনাই আছোঁ। তাৰপিছত মই ভাত খাম, ভাত খাই পেলাই অলপ ওলাই যাবলগীয়া আছে। আগতে চাহটো বনাই লওঁ, ভাতটো খাই লওঁ, তাৰপিছত অলপ কাম আছে সেইখিনি কৰি লওঁ। এয়া দুপৰীয়া ভাত খাজ লৈছোঁ, একেবাৰে চিম্পল ভাত, পটল আলু তৰকাৰী আৰু দালি। দৰ্শকসকলক কৈ দিয়াচোন তোমাৰ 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 খবৰটো কৈ দিয়া, খবৰটো কৈ দিয়া। তাইৰ ফ্ৰণ্টত মোক কেনেকুৱা ডাল লাগিছে, মানে ক'বলৈ বাকী নাই আৰু ন। যা, মোবাইলটো ধৰিব নিদিয়ে, চকু তকু ঘূৰাই দিছে, যা। মোবাইল ধৰিব নিদিয়ে মোক। কি লাগে এইবাৰ, কি লাগে, লাগিব এইটো কি কি আইতাই কি দিছে, কি দিছে আইতাই? মোৰ জুনুকাটো, মোৰ জুনুকা হয়নে, হয়নে জুনুকা হয়, মোৰ জুনুকা হয়। তাইক মোবাইলটো চুব নিদিয়াৰ কাৰণে খং উঠিছে, খং উঠে মোৰ। বাবা ধুনুমা, বাবা বাবা, মামা আহি আছে দে, ধুনু বাই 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 বাই, টাটা টাটা, মামা আহি আছে দে, টাটা। বৰষুণ আহিব নেকি বাৰু, আকাশখন দেখিবলৈ লাগিছে নেকি অলপ অলপ বৰষুণ আহিব নিচিনা বতৰ? আমি ওলালোঁ, আমি ওলাই পেলাই আহি পালোঁ অলৰেডি 6 মাইল, এতিয়া ট্ৰেফিক জামত ফচি আছোঁ। আমি ওলালোঁ মানে মইতো কোৱাই নাই ক'ত যাম, এক্সেল কেয়াৰলৈ যাব ওলাইছোঁ। আণ্টি এগৰাকী এডমিট হৈ আছে, ফ্ৰেণ্ড এজনৰ মাক, তেওঁৰ খবৰ এটা লৈ আহোঁ বুলি পেলাই। সঞ্জীৱ গৈছিলে, মই যাব পৰা নাছিলোঁ, সেইকাৰণে আমি ওলাই আহিছোঁ। এতিয়া ধিয়াক মাৰ লগত থৈ আহিছোঁ, তাই আহিব নিদিয়ে একদম, মানে মোৰ তাতে বাৰে বাৰে আহিব বিচাৰে। এতিয়া ডাঙৰ হৈছে ন তাই, সঁচাকৈ জাননে, একদম মানে বাৰে বাৰে মোৰ ওচৰলৈ আহিব বিচাৰে। চ' এনিৱে ক'ৰবাত যাব, এতিয়া বুজি পোৱা হৈছে যে। আৰু আজি মই ফুট লগাইছোঁ, ফৰ চেঞ্জ, ভাল লাগিছেনে বেয়া লাগিছে? অলপ আগতে ধুনুমাৰ লগত ভিডিঅ' এটা কৰিছিলোঁ যে, মই ইমান বেয়া দেখিছিলে, মানে মোক ক'বলৈ বাকী নাই, মানে ডাল মানে একদম অৱস্থা নাই। এতিয়া অলপমান ভাল লাগিছে, হয়নে? অকণমান লিপষ্টিক লগাই, আইলাইনাৰ লগাই, ন ফুট চুট লগাই, ভাল লাগিছে নাই? আমি এতিয়া বিচাৰি ফুৰিছো নুডলছ, কাপ নুডলছ লাগে, বিচাৰা নাই মানে, দোকান পালে ল'ম আৰু কাপ নুডলছ। মানে যোনটো ফ্ৰেণ্ডৰ খবৰ ল'ব গৈ আছো তাৰ কাৰণে, সি হস্পিটেলতে আছেতো, তো নুডলছ বৰ্তমান বিচাৰি আছো। মই খালী জেগা, গাড়ীখন কেনেকে লৈ যাব পাৰিম? এতিয়াতো ট্ৰেফিক জামত আছা তুমি, কেনেকে উৰাই নিব লাগিব? যাৰ কাৰণে গৈ আছো, সি মানে নুডলছ খাই বহুত ভাল পায়। চ' আণ্টিৰ লগততো সিয়ে আছে এইকেইদিন, আণ্টিৰ কাৰণেতো একো নিব নোৱাৰোঁ, আণ্টি আই চিউত আছে। চ' তাৰ কাৰণে মেগী লৈ যাওঁ, সি হস্পিটেলত, সি মেগী খাই বহুত ভাল পায়, সি মানে ভাতৰ লগতো মেগী খায়, সেইটো কাৰণে মেগীকে লৈ যাওঁ। কাপ নুডলছ হ'লে পানী দি পেলাই খাব সুবিধা হ'ব। বৰ্তমানতো আছোঁ আমি 6 মাইল, এয়া হ'ল আমাৰ গুৱাহাটীৰ 6 মাইলৰ ট্ৰেফিক জাম। এয়া হ'ল আমাৰ হাজৰিকা ছাৰ, এয়া আমাৰ মোৰ পাৰ্চনেল ড্ৰাইভাৰ। এই মাজ ৰাস্তাত যদি এনেকে সঁচাকে দেই, এইডাল যে এইডাল হ'ল নিম গছ, মহানিমৰ গছ, মানে এনেকে মহানিমৰ গছ যদি গোটেই ৰাস্তাত থাকে কিমান ভাল লাগিব ন, ঠাণ্ডা ঠাণ্ডা হৈ থাকিব, দেখিয়ে ভাল লাগিছে গছজোপা, পুৰা ভৰপূৰ হৈ আছে। আৰু বোলে গুৱাহাটীত গছ নাই, আমাৰ VIP ৰ তাত আহিব লাগে,
Oh, by the way, nae, amar ghoror uporot ekhon forest boni ase. Ghoror upor nae mathar upor. Amar ekdom mathar upor direct ghoror mathar upor. Borbarit mini forest ekhon hoye ase. Hetu mane ekdom amar ghoror ekdom uporot mane. Apnaluk to koisil hoy amak dekhaisu sage amar ghoror pispale jonhon pahar ase. Tare ekdom topot mini forest ekhon bonibo. Hetu bole Guwahatir lungs hisabot kam koribo. I don't know kiman ki successful hoy na jano sai lo jodi amar ghor to bhanga na jay tete hole amar lo dekham mini forest kon ei tu bahut tension hoy ase kino hosake kobole gole mane ghor to jodi bhanga na jay tete jone phurbo aibo mini forest soboke sa kom na ami sa coffee kata biscuit amar ghor kata biscuit available thake Prabhu highway traffic jam phali paluhide excel care iman traffic mane iman traffic kobole baki nai gute rasta tu ahar pra hekholoke ei excel care polike traffic ote fusilu etia jao bitorole finally jehetu ahi palu khanti aru ekhon hospital or canteen hoy lagisele hospital or canteen nisina reception hall lista lagana apollo excel care Yeah, Maligao bridge ready. Inauguration of what I say, I guess, if I'm not wrong. It is paint course art. It is whole fessa. It is whole bag. No, oh, keep on a quiet type. Hey, the bag is silly. Bag is silly. No, oh, yeah. কি আমি হসপিটালৰ পৰা উলালো উলাই পেলাই এতিয়া আহিছো গুৱাহাটী চিটিতে আহোতে বহুত ট্ৰেফিক পালো জালুক এইফালে হাইৱে হৈ পেলাই এই কাৰণে এতিয়া এইফালে আহিছো এইফালে কি দিনে দিনে আৰ্ট কৰি আছে কন্টিনিউ কাম চলি আছে এতিয়া পুৰা আৰু পুৰা কি বুলি কয় ফুল ফৰ্সত কাম কৰি আছে মানে এই কিদিন এতিয়া খালি আমি খোৱাব লাগিব কালি এটা বৰ্থডে পাৰ্টি আছে তো বাচ্চাটোৰ কাৰণে কাপোৰ এজোৰ কিনিব লাগিব এটা ব্লগত দেখাইছিলোঁ স্পেশাল গেষ্ট আহিছিল বুলি পেলাই কেদিনমান আগতে সো তাইৰ শিল্পীৰ বাচ্চাটোৰ কালি সেকেন্ড বৰ্থডে নাইশাৰ তাইৰ কাৰণে গিফট এটা কিনিব লাগিব এইটো কাৰণে একেবাৰে যাওঁতে অন দা ৱে কিনিলোঁ নহলে কালি আকৌ মই দিনত ওলাই আহিব লাগিব কালি যিহেতু ইভিনিং বৰ্থডে পাৰ্টি এতিয়া চাওঁ ক'ত হ'ব হস্পিটেলৰ পৰা ওলাইছিলোঁ এৰাউণ্ড 8:15 মানত এতিয়া বাজিছে 10টা কি হ'ল আমাৰ লগত মানে কি কম আৰু আমি মালিগাঁও হৈ আহিলোঁ মালিগাঁও হৈ আহি পেলাই পালোগে এনেকৈ খাৰগুলি হৈ আহিছিলোঁ খাৰগুলি হৈ আহি নুনমাটি পাইছিলোঁ নুনমাটি পুলিচে পুৰা ৰখাই দিলে বন্ধ কৰি থৈছে ৰাস্তা তাৰে যোনটো ৰেল লাইন হয় নুনমাটিৰ পৰা নাৰেংগী হৈ ৰাস্তাটো যোনটো কি অইলৰ ভিতৰত যোৱা ৰিফাইনাৰীৰ ভিতৰত যোৱা ৰেল লাইন হয় সেই ৰেল লাইনটো মানে বহু দিনৰ পৰা বেয়া হৈ আছিলে তেওঁলোকৰ মানে এতিয়াহে মনত পৰিছে ঠিক কৰিবৰ কাৰণে ৰাতি কৰিলেওতো হয় এতিয়া কিমান গাড়ী অহা যোৱা কৰি থাকে ফেলি বন্ধ কৰি দিছে চাডেনলি বন্ধ কৰি আমি আকৌ জি এছ ৰোডত ঘূৰি আহিবলগীয়া হৈছে ঘূৰি আহি এতিয়া বৰবাৰী চাৰিআলি পাইছোঁ উফ্ৰা ভাগৰতেই ছোৱালীজনী এইটো হৈ গৈছোঁ মনটো ইমান বেয়া লাগি আছে তাতে ভাগৰটো ভাগৰে ভোকো লাগিছে উপায় নাই সঞ্জীৱে বজাৰ কৰি আনিছে কেঁচা চানা ভোক লাগিছে যে আলু চালু আনি থৈছে ঘৰলৈ যাওঁ ঘৰলৈ গৈ গা পা ধুই ফ্ৰেছ হ'ম আৰু জলদি জলদি ব'লা জলদি পনীৰ ল'লা আজি ৰাতিৰ সাজত বনাম পনীৰৰ তৰকাৰী মোৰ মানে ভাদ মাহ চলি আছেতো ভাদ মাহত
জকালি মিনি ব্লগটোত কৈছিলে মই ভাদ মাস চলি আছে ভাদ মাহৰ কাৰণে মই মানে তেও নিজেও ভেজ খাবো বেলাগকো ভেজে খাবো আ খোৱাছনি কি হল ভেজ খালে একেবাৰে নন ভেজ মইটো কেনেকুৱা নন ভেজ মানে হার্ডকোর নন ভেজিটেরিয়ান মানে মই তথাপিতো বছৰৰ এটা মাহ ভগবানৰ নামত দিছো আৰু নিজৰ বডিটো ডিটক্সিফাই হয় ন হয় না নহয় ভাতত আছে আজি মায়ে বেঙেনা আলু ভাজিছিলে মই পনীৰৰ তৰকাৰীখিনি বনালো বিলাহী আলু পনীৰ আৰু ভাতটো ৰঙা ৰঙা লাগিছে আজি তুলসী বাউধানেৰে মায়ে ভাত বনাইছে এইটো আমাৰ দুষ্ট ছোৱালী আমাৰ দুষ্ট ছোৱালী এজনী এইজনী আমাৰ দুষ্ট ছোৱালী হামু চামু নিদিয়ে আমাৰ দুষ্ট ছোৱালীজনী হামু চামু নিদিয়ে পাপা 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 ক'ত আছে হামু নিদিয়ে ৰাতি এতিয়া বাজিছে ডেৰটা কেইটা বাজিছে ডেৰটা বাজিছে হামু নিদিয়ে আমাৰ ধুনু ছোৱালী এই এই অ' ফেন নাই ফেনখন নাই মামা আমি হামু নিদো আমি ৰাতি ডেৰটা বজালৈকে হামু নিদো হয়নে হয়নে মই আহিলোঁ ভাত বনালোঁ গা ধুলোঁ কিন্তু ছোৱালী খোৱাবলৈ এতিয়া ৰাতি ডেৰটা বাজিলে টোপনি নাই হয়নে লাইট অফ কৰিও শুৱালোঁ গোটেই বিচনাখন গাৰুসোপা সিঁচৰিত কৰি থৈ দিছে এতিয়া নুশুৱে খেলিব লাগে হয়নে এই আহি হাঁহি এ আহি হাঁহি খালী হাঁহি এইটো দুষ্টটো হামু চামু নিদিয়ে গৰমত অৱস্থা বেয়া হৈ গৈছে এইফালে ফেন বন্ধ কৰি থৈ দিছোঁ নাইনে হয়নে ভিডিঅ'টো ইয়াতে সামৰোঁ তাই শুৱাই দিওঁ ৰাতি এতিয়া বাজিছে ডেৰটা ভাত চাত খাই পেলাই আজৰি কিন্তু তাই শুৱাবলৈ পৰা নাই বাৰটা বজাৰ পৰা যুঁজি আছোঁ চি ইউ টুমৰ' উইথ এনাদাৰ ভ্লগ বাই বাই গুড নাইট টাটা টাটা কৈ দিয়া টাটা টাটা